হাই ফ্ৰেণ্ডছ, নতুন এটা ভিডিঅ' লৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো চাই যাব। এইটো এছাম টাইপৰ ঘৰ হয়। এই ঘৰটোৰ বহলটো হৈছে 32 ফুট আৰু দীঘলটো হৈছে 20 ফুট। আপোনালোকে চাই লওক। এই ঘৰটোৰ ৰুম আছে দুটা হয় আৰু বাৰাণ্ডা এখন হৈছে। এটা ৰুমৰ চাইজ হৈছে 20x16 আৰু এটা হৈছে 13x16। বাৰাণ্ডা এখন আছে 7x16। আপোনালোকে চাই লওক। আৰু ইয়াত দুটা টপ দিয়া হৈছে। টপৰ ওপৰত দুডাল কেঞ্চি মাকাৰ দিয়া গৈছে আৰু মাজৰ দুডাল কেঞ্চি পাইপ দিয়া গৈছে। আপোনালোকে চাই লওক, এই পাইপ দিয়া গৈছে দুডাল কেঞ্চি মাজৰ পাইপ দিয়া গৈছে। আৰু পাইপত কেনেকৈ পাইপ ফিটিং কৰা হৈছে আপোনালোকে চাই লওক। আৰু পাইপৰ পালিঙৰ লাইন আপোনালোকে এটা ছাইডত 5 লাইনকৈ খাইছে, দুটা ছাইডে মিলি 10 লাইন পালিং খাইছে আৰু ৰূপত কেঞ্চি খাইছে পাইপৰ। এইখিনিয়ে খৰচা গৈছে আপোনাৰ 30,000 টকা আৰু মিস্ত্ৰী ফিটিং চাৰ্জত লৈছে 6,000 টকা। টোটেল এইখিনি গৈছে। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই যাব।